নমস্কাৰ বন্ধুসকল বন্ধুসকল আপুনিও আপোনাৰ যেটো ভিডিও এডিটিং এপ কাইনমাষ্টাৰ এইটো আপুনি ফ্ৰী লাগে নেকি আপুনি যদি কাইনমাষ্টাৰ টু প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰে আপুনি দেখা পাইছে এনেকুৱা ৱাটাৰমাৰ্ক আহে আৰু এই ৱাটাৰমাৰ্কে আপোনাৰ ভিডিওৰ কোৱালিটিটো ইমান ভাল নেদেখে ভিডিওটো ভাল নেদেখে সো এই ৱাটাৰমাৰ্ক গুচাব লাগিলে আপোনাৰ প্ৰিমিয়াম যেটো পইচাৰে কিনিব লাগে সাবস্ক্ৰিপচন ল'ব লাগে কিন্তু বন্ধুসকল আজিৰ ভিডিওটো চোৱাৰ পিছত আপোনাৰ সেই কাইনমাষ্টাৰটো ফ্ৰীত পাব কোনো ধৰণৰ ৱাটাৰমাৰ্ক নাহিব সো বন্ধুসকল সেই কাইনমাষ্টাৰ ভিডিও এডিটিং এপটো মই ডাইৰেক্ট এই ইউটিউবত দেখুৱাব নোৱাৰো কেনেকৈ ডাউনলোড কৰে পৰা কিয়নো বন্ধুসকল এইটো ইউটিউব পলিচিৰ খিলাফ হয় যদি মই এইটো বিকতে ভিডিও বনাও কেনেকৈ ডাইৰেক্ট ডাউনলোড কৰি দেখাই দিওঁ তেনেহ'লে মোৰ এই ভিডিওত ষ্ট্ৰাইক আহি যাব আৰু ভিডিওটো ৰিমুভ হৈ যাব সো সেইকাৰণে বন্ধুসকল আপুনি মই সেই লিংকটো পোৱাৰ কাৰণে কি কৰিব সো বন্ধুসকল এই ভিডিওৰ ডেসক্ৰিপশন বক্সত মোৰ ইনষ্টাগ্ৰামৰ লিংক আছে আপুনি ইনষ্টাগ্ৰামত যাব অথবা আপুনি ইনষ্টাগ্ৰামত যাই ডাইৰেক্ট সাৰ্চ কৰিব @tagbark সাৰ্চ কৰিব মোৰ যেটো এইটো চাই আছে এইটো মোৰ ইনষ্টাগ্ৰাম হ্যান্ডেলটো আহি যাব ইয়াত আহাৰ পিছত আপুনি সিম্পলি ফলো কৰি মেসেজ কৰিব ভাই মোৰ কাইনমাষ্টাৰ ফ্ৰীটো লাগে মোক কাইনমাষ্টাৰ এপটো লাগে লিংক দিয়ক এনেকৈ মেসেজ কৰি দিব মই আপোনাক 24 আৱাৰ্ছৰ ভিতৰত মই আপোনাক সেই লিংকটো দি দিম আপুনি সেই লিংকৰ পৰা ডাইৰেক্ট ডাউনলোড কৰিব পাৰিব য'ত কোনো ৱাটাৰমাৰ্ক নাহিব প্ৰিমিয়াম হ'ব সো বন্ধুসকল আশা কৰো ভিডিওটো আপোনাক হেল্প কৰিছে যদি হেল্প কৰিছে ভিডিওটো এটা লাইক কৰি দিব আৰু এনেকুৱা কন্টেন্ট পাবলৈ আৰু ইউটিউবৰ বিষয়ে শিকিবলৈ চেনেলটো অৱশ্যই সাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ